হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ একেবাৰে সহজতে বনাব পৰা কাজি নেমুৰ আচাৰ এটা টেষ্টি ৰেচিপি। আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। কাজি নেমুৰ আচাৰ সোৱাদ লগা হোৱাৰ লগতে আমাৰ কাৰণে হেল্ডিও হয়। আজিৰ এই নেমু আচাৰৰ ৰেচিপিটো মই একেবাৰে কম তেল ব্যৱহাৰ কৰি বনাইছোঁ। আশা কৰোঁ আপোনালোকে আজিৰ এই আচাৰৰ ৰেচিপিটো নিশ্চয় ভাল পাব। কাজি নেমু আচাৰ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে। এয়া কাজি নেমু টেঙা 6টা লৈছোঁ। এই নেমুকেইটা মই অলপ পকা নেমু টেঙা লৈছোঁ। আচাৰ বনাবলৈ লোৱা নেমু টেঙাখিনি অলপ পকা হ'লে ভাল হয়। নেমুকেইটা ভালদৰে ধুই পানীখিনি শুকুৱাই লৈছোঁ। ইয়াৰে মই 4টা নেমুৰে আচাৰ বনাম আৰু 2টা নেমু ৰসখিনি উলিয়াই আচাৰত ব্যৱহাৰ কৰিম। আৰু লগতে এয়া কেঁচা জলকীয়া কেইটামান লৈছোঁ। জলকীয়াৰ পৰিমাণ আপোনালোকে নিজে ভাল পোৱা ধৰণেৰে অলপ কম বেছি কৰি ল'ব পাৰে। জলকীয়াখিনিও ঠাৰিৰে সৈতে ধুই শুকুৱাই লৈছোঁ। আচাৰ বনাবলৈ লোৱা নেমু আৰু জলকীয়াখিনিত পানী যাতে অলপো লাগি নাথাকে সেইটো চাই ল'ব লাগে। পানী লাগি থাকিলে কিন্তু আচাৰখিনি বেয়া হৈ যাব পাৰে। এতিয়া প্ৰথমতে মই জলকীয়াখিনি কাটি ল'ম। এয়া জলকীয়াকেইটা মই এনেকৈ 2 টুকুৰাকৈ কাটি লৈছোঁ। এতিয়া এইখিনি ৰাখি দিম। আৰু এয়া নেমু টেঙাকেইটা লৈছোঁ। ইয়াৰে 2টা নেমু টেঙা ৰাখি দিম আৰু বাকী 4টা নেমু মই কাটি ল'ম। আগতে নেমুকেইটাৰ 2টা ফাল কাটি লৈছোঁ। আৰু এতিয়া নেমুটোৰ ওপৰৰ বাকলিখিনি পাতলকৈ এৰুৱাই ল'ম। আচলতে বাকলিখিনি এৰুৱাই ল'লে নেমুখিনি আচাৰ বনাওঁতে সোনকালে কোমল হৈ আহে। আৰু যিহেতু নেমুৰ আচাৰ বনাওঁতে অলপ তিতা হৈ থাকে, বাকলিখিনি এৰুৱাই ল'লে নেমুখিনিৰ তিতা ভাৱটো আচাৰৰ পৰা সোনকালে কমি আহিব। গোটেইকেইটা নেমু টেঙাৰ বাকলিখিনি মই এৰুৱাই ল'লোঁ। এতিয়া নেমুটো মাজেৰে ফালি টুকুৰা কৰি কাটি ল'ম। নেমুটো কাটি লওঁতে মাজত গুটি থাকিলে গুটিখিনি উলিয়াই ল'ব লাগিব। নেমুখিনি খুব বেছি সৰু টুকুৰা কৰি কাটিব নালাগে। নেমুখিনি মই এনেকুৱা মিডিয়াম চাইজত 4 টুকুৰমানকৈ কাটি লৈছোঁ। এয়া মই গোটেইকেইটা নেমু কাটি ল'লোঁ। এতিয়া নেমুখিনিত ডাঙৰ চামুচেৰে এচামুচ নিমখ দি ল'লোঁ। এয়া ক'লা নিমখ ডাঙৰ চামুচেৰে এচামুচ দিছোঁ। আপোনালোকৰ ওচৰত যদি ক'লা নিমখ নাথাকে তেতিয়া অকল খোৱা নিমখ ব্যৱহাৰ কৰিব পাৰিব। এতিয়া ইয়াতে কাটি থোৱা জলকীয়াখিনি দি ল'লোঁ। গোটেইখিনি নিমখৰ লগত ভালদৰে এবাৰ মিক্স কৰি ল'ম। নেমু টেঙাৰ আচাৰত নিমখ অলপ বেছিকৈ দিবই লাগে, কাৰণ নিমখে নেমুখিনি কোমল হৈ অহাত সহায় কৰে। এতিয়া নেমু আৰু জলকীয়াখিনি এৰাতিৰ বাবে ঢাকি থৈ দিম। মাজে মাজে চামুচেৰে নেমুখিনি এবাৰ লৰাই দিব পাৰে। পিছদিনা ৰাতিপুৱা বাচনটোৰ পৰা ঢাকনিখন আঁতৰাই লৈছোঁ। নেমুখিনি এয়া আগতকৈ কোমল হৈ পৰিছে। আৰু এয়া চাওক নেমুখিনিৰ পৰা নিমখ পানীখিনি ওলাই আহিছে। এই পানীখিনি মই আচাৰত একেলগে মিক্স কৰি দিম। এতিয়া আচাৰত দিবলৈ মছলাখিনি বনাই ল'ম। পেন এখন গেছত বহুৱাই দিছোঁ। ইয়াতে চব গুটি 2 চামুচ দিলোঁ। ধনিয়া গুটি এচামুচ দিছোঁ। জিৰা গুটি এচামুচ দিছোঁ। 2 চামুচ বগা সৰিয়হ দিলোঁ। আৰু এয়া আধা চামুচ মেথি গুটি দিছোঁ। মছলাখিনিৰ সেমেকা ভাৱটো যোৱালৈ 2 মিনিটমান কম জুইত এইখিনি ভাজি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া মছলাখিনি ভজাগৈ সেমেকা ভাৱটো নোহোৱা হৈ আহিছে। এইখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত গুড়ি কৰি ল'ম। এয়া মছলাখিনি মই গুড়ি কৰি ল'লোঁ। আচাৰত দিম বাবে মছলাখিনি খুব বেছি মিহিকৈ গুড়ি কৰি লোৱা নাই। এতিয়া এইখিনি ৰাখি দিম। আৰু এইফালে থৈ দিয়া নেমু টেঙা 2টা লৈছোঁ। এই নেমু টেঙাকেইটা কাটি ৰসখিনি উলিয়াই ল'ম। নেমু ৰসখিনি বাতি এটাত চেপি উলিয়াই লৈছোঁ। এয়া এইখিনি নেমু টেঙাৰ ৰস উলিয়াই ল'লোঁ। এতিয়া এইখিনি আচাৰত দিবলৈ ব্যৱহাৰ কৰিম। এইখিনি নিমখ দি থোৱা নেমু আৰু জলকীয়াখিনি লৈছোঁ। তেনেহ'লে আহকচোন আচাৰখিনি বনাবলৈ আৰম্ভ কৰোঁ। প্ৰথমতে এয়া মিহিকৈ কাটি লোৱা এডোখৰ আদা দি লৈছোঁ। আপোনালোকে আচাৰখিনিত আদা দিব নোখুজিলে নিদিয়াকৈ বনাবও পাৰে। আৰু এইখিনি নেমু টেঙাৰ ৰসখিনি দি দিলোঁ। হালধি আধা চামুচ দিছোঁ। কাশ্মীৰী জলকীয়া গুড়ি এচামুচ দিছোঁ ৰঙৰ বাবে। এয়া আজৱাইন আধা চামুচ দিছোঁ। আৰু এইখিনি ভাজি গুড়ি কৰি লোৱা মছলাখিনি দিলোঁ। কেঁচা মিঠাতেল ডাঙৰ চামুচেৰে 2 চামুচ দিছোঁ। মিঠাতেলখিনি মই গৰম নকৰাকৈ দিছোঁ। আৰু লগতে এয়া ডাঙৰ চামুচেৰে 2 চামুচ ভিনেগাৰ দি ল'লোঁ। ভিনেগাৰ অলপ দি ল'লে আচাৰখিনি বহু দিনলৈ ভালে থাকে। এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিক্স কৰি ল'ম। এনেকৈ বনোৱা নেমু টেঙাৰ আচাৰত নেমু টেঙাৰ ৰস অলপ বেছিকৈ দি ল'লে মিঠাতেল নিদিলেও আচাৰখিনি বহু দিনলৈ ভালে থাকে। এই আচাৰখিনি মই ভালদৰে মিক্স কৰি ল'লোঁ। আচাৰখিনিৰ ৰংটো দেখিছেনে, খুব ধুনীয়া হৈছে। আচাৰ থ'বলৈ গ্লাছৰ বটল এটা ধুই পানীখিনি ভালদৰে শুকুৱাই লৈছিলোঁ। আচাৰ থোৱা বটলটো গ্লাছৰ হ'লে আচাৰখিনি বহু দিনলৈ ভালে থাকে। জলকীয়া দি বনোৱা নেমু টেঙাৰ এই আচাৰটো খাবলৈ খুবেই সোৱাদ লগা হয়। এই আচাৰটো প্ৰথমতে কেইদিনমান কিন্তু অলপ তিতা হৈ থাকে। আচাৰখিনি প্ৰথম 20 দিনমানলৈ ৰ'দত দি থাকিব লাগে। সদায় ৰ'দ নাথাকিলে মাজে মাজে ৰ'দত দি থাকিলেও হ'ব। প্ৰায় 20 দিনমান পিছতহে আচাৰখিনি কোমল হ'ব আৰু তিতা ভাৱটো নোহোৱা হৈ আহিব। আচাৰখিনি মাজে মাজে চামুচেৰে মছলা আৰু নেমু টেঙা ৰসৰ লগত মিক্স কৰি থাকিব লাগে।
তেতিয়াহে গোটেইখিনি নেমু আৰু জলকীয়াত মছলা আৰু নেমু টেঙাৰ ৰসখিনি ভালদৰে লাগিব। নেমু টেঙাৰ এইদৰে বনোৱা আচাৰটো প্ৰায় এবছৰমানলৈকে ভালে থাকে। তেনেহ'লে আজিৰ আচাৰৰ ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।